এইখিনি কি মই আপোনালোকে ধৰিব পাৰিছে না দিনে দিনে ইনোজন বাঢ়িছে পৰা কমনীয়া হৈছে পৰা কমনীয়া হোৱাৰ কাৰণে কলে আহিছা তুমি কলে আহিছা তুমি ফালে যোনখন নাও দেখিছে আপোনালোকে সেই নাওখনতে শ্ৰীকৃষ্ণৰ ৰাসলীলা প্ৰদৰ্শন কৰা হ'ব YouTube channel DMS official and you are watching DMS vlogs. Welcome back to the second episode of this series. So guys, etia ami ahi paisu Aauniati khatra. Aauniati khatra bikhoy kua age moi Majuli bikhoy apnalok golop koitu. Majuli is the largest river island in the world. Yar area hoise 1255 square kilometer according to the survey of 2014 kintu দিনে দিনে ইরোজন বাঢ়িছে গড়াখহনীয়া হৈছে গড়াখহনীয়া হোৱাৰ কাৰণে মাজুলীখন সৰু হৈ গৈ আছে ব্ৰহ্মপুত্ৰখন ডাঙৰ হৈ গৈ আছে পিছৰ যোনটো সার্ভে হৈছিলে তাত গম পোৱা গৈছিল যে 355 স্কোৱাৰ কিলোমিটাৰ এপ্ৰক্সিমেটলি এতিয়া বৰ্তমান মাজুলীখনৰ এৰিয়া এতিয়া আপোনালোকক কওঁ মাজুলীখনলৈ কেনেকৈ আহিব পাৰি ইয়াৰ আগৰ ভিডিঅটোত হয়তো আপোনালোকে দেখিছে আমি বাই ৰোড আহিছিলোঁ দুটা ৰাস্তা আছে আপোনালোকে হয়তো যোৰহাটৰ পৰা আহিব পাৰে ফেৰী লৈ আহিব লাগিব ফ্ৰম নিমাতীঘাট কিন্তু আজিকালি ৰাস্তা দিও আহিব পৰা ব্যৱস্থা হৈছে যিহেতু উত্তৰ ফাললে মাজুলীখনৰ উত্তৰ ফাললে নদীখন সৰু যোনটো ব্ৰহ্মপুত্ৰৰ এটা খুঁটি হয় খেৰকটীয়া খুঁটি বুলি কয় সেইখন সৰু কাৰণে সেইফালৰ পৰা দলং বনাবলৈ কাৰণে সহজ হৈছিলে এতিয়া বাই ৰোড মানুহে আহিব পৰা ব্যৱস্থা হৈছে চ' এতিয়া আহক আউনীআটীৰ সত্ৰৰ বিষয়ে কওঁ চ' গাইজ আউনীআটী সত্ৰ আউনীআটী সত্ৰখন নিৰঞ্জন পাঠকদেৱে স্থাপিত কৰিছিলে আৰু এই সত্ৰখন বিশেষকৈ পালনাম আৰু মানে অপ্সৰা নাচৰ কাৰণে বিখ্যাত আৰু আপোনালোকে হয়তো দেখিছে এইখিনি এইখিনি কি হয় আপোনালোকে ধৰিব পাৰিছেনে কাতি বিহুত যেনেকৈ আমি আকাশবন্তি জ্বলাওঁ এইবিলাকত আকাশবন্তি লগায় ওচৰলৈ আহক মই দেখাই আছোঁ একচুৱেলি এনেকুৱাকৈ হ'ব লাগে এইকেইটা দেখিছে ইয়াতে চাকি জ্বলায় আৰু এইটো জ্বলাই পেলাই এইটো ৰছী টানি ওপৰলৈ উঠাই দিয়ে আৰু ওপৰত জ্বলি থাকে চাকিকেইটা চ' ইয়াকে আকাশবন্তি বুলি কোৱা হয় যোনটো আমি কাতি বিহুত সাধাৰণতে জ্বলাওঁ তেনেকুৱা বস্তু সাধাৰণতে দেখা পোৱা নাযায় আমিতো আৰ্টিফিচিয়েলি বনাই লওঁ মানে আজিকালি আমাৰ নিজৰ ডিজাইন দি বনাই লৈছোঁ একচুৱেলি এনেকুৱা আছিলে আগৰ দিনত চ' গাইজ মাজুলীৰ পপুলেশ্যন আছে 167,304 এপ্ৰক্সিমেটলি আৰু ইয়াৰ ইয়াতে সাধাৰণতে ট্ৰাইবেল নন ট্ৰাইবেল আৰু শ্বেডিউল কাষ্ট মানুহ আছে মাজুলীত বৰ্তমান ছাৰ্ভাইভিং 8খন সত্ৰ আছে প্ৰথমতে হ'ল দক্ষিণপাট সত্ৰ গড়মূৰ সত্ৰ আউনীআটী সত্ৰ য'ত এতিয়া বৰ্তমান আমি আছোঁ আৰু আছে আপোনালোকৰ কমলাবাৰী সত্ৰ কমলাবাৰী সত্ৰ বুলি কওঁতে আৰু দুখন আছে এখন হৈছে উত্তৰ কমলাবাৰী সত্ৰ আৰু এখনক কমলাবাৰী সত্ৰ বুলিয়ে জনা যায় আৰু এখন হ'ল নৰসিংহ সত্ৰ বুলি পেলাই আৰু ইমানেই নহয় আৰু 3খন আছে বেঙেনাআটী সত্ৰ বিহীমপুৰ সত্ৰ আৰু চামগুৰি সত্ৰ যোনখন মুখাশিল্পৰ বাবে বিখ্যাত আহক তেন্তে নেক্সট আৰু ইয়াৰ পৰা ওলাই বেলেগ এখন সত্ৰলৈ যাওঁ আপোনালোককো দেখাই যাওঁ বোলো তো গাইজ আমি এয়া আহি পাইছোঁ এতিয়া উত্তৰ কমলাবাৰী সত্ৰ কমলাবাৰী সত্ৰৰে এইটো এটা ভাগ উত্তৰফালে থকা
এই কমলাবাৰী উত্তৰ কমলাবাৰী সত্ৰখন সত্ৰীয় নৃত্যৰ বাবে বিখ্যাত। আমাৰ ৰাসলৈ আহিছে, দেখিছে কলে আহিছা তুমি? তুমিও কৈ দিয়া কিবা, হাই কোৱা। কলে আহিছা তুমি? মাজুলী। কি কৰিবলৈ আহিছা? ঠিক আছে বাৰু, নমুৱে কৰিম। ঠিক আছে বাৰু, অলপ ভিতৰত গৈ দেখাই আছো। এখনেই হৈছে উত্তৰ কমলাবাৰী সত্ৰ। ৰাখিছে একদম, কিমান ধুনীয়াকৈ মেইনটেইন কৰি ৰাখিছে। এয়াই হৈছে মাজুলী, এয়াই হৈছে মাজুলী উত্তৰ কমলাবাৰী সত্ৰ। গাইজ, ইয়াত দেখিছে আপোনালোকে এই পুখুৰীটো যে ইমান ধুনীয়াকৈ সজাই পৰাই তুলিছে। আৰু সেইফালে যোনখন নাও দেখিছে আপোনালোকে, সেই নাওখনতে শ্ৰীকৃষ্ণৰ ৰাসলীলা প্ৰদৰ্শন কৰা হ'ব। আৰু এইফাললৈ এটা প্ৰেক্ষাগৃহ ৰাখিছে, ইয়াতো কিবাকিবি প্ৰগ্ৰাম হ'ব। চ' আমি আকৌ ঘূৰি আহিমগৈ। এতিয়া যাম আমি গেষ্ট হাউচত, গৈ আমি কাপোৰ কানি চেঞ্জ কৰিব লাগিব, যিহেতু ৰাতি হ'ব, অলপ দেৰিকৈ ঠাণ্ডাও লাগিব। চ' আমি কাপোৰ কানি চেঞ্জ কৰি আকৌ আহিম, তেতিয়া ৰাতি আপোনালোকক ভালকৈ দেখাই আছোঁ ইয়াত কেনেকুৱা কি প্ৰগ্ৰাম চলি আছে। তো আপোনালোকে চাই থাকক ভিডিঅ'টো।
এতিয়া বাজিছে এটা। আমি উত্তৰ কমলাবাৰী সত্ৰৰ পৰা ৰাস মহোৎসৱ চাই ঘৰ আহি পালোহি। একদম শেষৰলৈকে চাবলৈ নোৱাৰিলোঁ, কাৰণ টোপনিও ধৰিছে, ভাগৰো লাগিছে ইমান দূৰৰ পৰা আজি ৰাতিপুৱাই ট্ৰেভেল কৰা। ছ' এইটো কাৰণে অলপ ৰেষ্ট লওঁ বুলি পেলাই গেষ্ট হাউচলৈ গুচি আহিলোঁ। আৰু কেইখনমান সত্ৰলৈ আমি ভিজিট কৰিবলগীয়া আছে, সেইখিনি আপোনালোকক অহাকালি নতুন ভিডিঅ'টোত দেখাম। আৰু এই ভিডিঅ'টো চাই কেনেকুৱা পালে আপোনালোকে কমেণ্ট কৰি জনাব। যদি ভাল লাগিলে লাইক এটা কৰি দিব, কমেণ্ট কৰি জনাব। আৰু কিবা যদি মাজুলীৰ বিষয়ে জানিবলগীয়া আছে মই নিশ্চয় কমেণ্টত ৰিপ্লাই কৰি পেলাই আপোনালোকক জনাম। ছ' আৰু এটা ভিডিঅ'ত অতি সোনকালে লগ পাই আছোঁ নেক্সট ভিডিঅ'টোত। টিল দেন ষ্টে টিউন, বাই বাই।